জবাদার তার চাৰি ফালে মাথো খোৱা কামোৰা হব নেকি বাৰু কিবা চমৎকাৰ হব নেকি বাৰু মৎস্য চাৰি ফালে মাথো টনা আজোৰা চাৰি ফালে মাথো খোৱা কামোৰা হব নেকি বাৰু কিবা চমৎকাৰ হব নেকি বাৰু মৎস্য অৱতাৰ দুষ্ট গমন পালন অহংকাৰ তোৰ যে হব যে পতন পাপৰে পৃথিৱীত লাগিব যে প্ৰহণ কবিৰে শেষতে কলকিৰে গমন দুষ্ট স্তমন মোৰ দৰে অসুৰক বধ কৰিবলৈ মই অৱতাৰ লৈছো মৎস্য অৱতাৰ।